Namaskar. Apone sabole arambho korise final report studio moi Kripanchal plus Bonke. Bohu keta sorsito khobor ase ajer khehotia koi janabolaga apunake kintu eta dangor khobor ei muhurto janaiso Nagaon kot ase arokhi ghoror bitorote khumai mohila kene koi hotta koribole khokkhom hol durbritoy Nagaon punor lubohorkhok hotta kantor khobor janaiso ghoror bitorote dingi kati hotta korise byabohar potnek Hindu Milan Mandirar Homipot Hongotito Hose to Hotakando, Nihoto Mohila Gorakir Nam, Rumi Dotto, Bebohai Rosdip Dotter Potni Rumi Dotto, Cotton of Solid Posted Hotodonto Aroki Kurise, Kinto, Aroki Kotake, Kyoiman Poinokore, Nirapota Ginota Dita Huges and Oga, Punor Luma Horko Hotakando, Kopaigos, Goral Vitorote, Dingi Kati Hotakora Hose, Bebohai Potnik, Hindu Milan Mandirar Homipote, Cotonato Hongotito Hose, First on News 18 Assam North Eastot, Jonabule Sesta Kuriso, Tarpas of Tibro Utejona Biraj Kurise, Goral Vitor Takute, Durbit. ভিতৰত কুমাই ডিঙি দুছেও কৰিছে উলাই গছিগল ৰুমি দত্তৰ আৰু আৰক্ষী এতিয়া হাৰ পাইছে কৈছে বাৰ আৰক্ষী কেহতিয়া কৈ কি হৈছে আমি জানিবলৈ চেষ্টা কৰিম ৰাজদীপ দত্তৰ পত্নী বুলি জানিব পৰা গৈছে ৰুমি দত্তক ঘটনাস্থলত আৰক্ষী তদন্ত কৰি আছে এই মুহূৰ্তত আমি দৃশ্যৰে কৈছো ফার্স্ট অন নিউজ 18 এই দৃশ্যাৱলী দেখুৱাবলৈ সক্ষম হৈছো নিউজ 18 দৰ্শকক আমি কেহতিয়া কৈ আৰু খবৰ জনাবলৈ চেষ্টা কৰিম কিন্তু প্ৰথমতে ভাইষ্টটো শুনাই লৈছো ঘটনাটো সংক্ৰান্তত আৰু কথা পাতিম যে সহকৰ্মী নিলুত পলবৰা সংযুক্ত হ'ব আমাৰ কৈছে আৰু অধিক জনাবলৈ মই তেখেতৰ লগতে 11 জন লৰা হয় তেখেতৰ ঘৰ ভিতৰত আছে তেখেতে যাক মাকৰ কথা পাতি আছে ইতিমধ্যে কোনো কলিং বেল দবলে বুজাই মেলি মানে সময়ে তেখেতক এটেক কৰিলে আমি কিন্তু গম পাইছো কি হেতি এটেক কৰিছে কি পাইছে মানে নাইফ এটা আছে নাফিয়া পেলাই থৈ গৈছে এটো তো আমি তালকে এটোৱে গম পাইছো বাকী আমি ইনভেষ্টিগেশ্যন কৰি আছো এটা ঘৰত কোনো অকল তাই আছিলে তেখেতৰ মানে ভিক্তিম আছে ভিক্তিমৰ পুতেক আছিলে ডাঙৰ মানুহ কোন আছিলে ঘৰত লক কৰা আছিলে তো কলিং বেল মাৰিছে তো কলিং বেল বজোৱাৰ পিছত তেখেতে দৰজা খুলিছে দৰজা খোলাৰ মানে সময়ে তেখেতে এটেক কৰা বুলি গম পাইছো মানে এতিয়া লাগে চুৰি ডকাইতি বা এনেকুৱা কিবা নাই বাকী একো হোৱা নাই কাৰণ ঘৰত বাকী একো ডিষ্টাৰ্ব হোৱা নাই তো আমি মানে যোনে মানে তেখেতক এটেক কৰিছে আৰু তেখেতে মানে এটেক কৰিম বুলি চাগে আহিছিলে কাৰণ ঘৰ একো বস্তু চোৱা নাই কেবল মানুহগৰাকীক এটেক কৰিম বুলি অহা বুলি ইতিমধ্যে আৰক্ষীয়ে সেই কথা জনাইছে নীলুৎপল বৰা কি হৈছে নিৰাপত্তা আৰক্ষী কত থাকে এনে ঘটনা সংঘটিত হৈ আছে বাৰম্বাৰ নিশ্চয় কৃপাঞ্জল অতি এক ভয়ংকৰ ঘটনা সংঘটিছে নগাঁৱত নিজ 11 বছৰীয়া পুত্ৰৰ সন্মুখতে মাতৃক অতি নিসংসভাৱে হত্যা কৰা হৈছে আমি দেখুৱাইছো যি দৃশ্যাংশ আমি দেখুৱাইছো নগাঁও চহৰৰ মাজমজিয়াৰ হিন্দু মিলন মন্দিৰৰ সমীপৰ এগৰাকী প্ৰখ্যাত ব্যৱসায়ী ৰাজদীপ দত্ত নগাঁৱৰ ৰাজ মেডিকেলৰ স্বত্বাধিকাৰী ৰাজদীপ দত্তৰ পত্নী ৰুমি দত্তক ডিঙি কাটি হত্যা কৰা হৈছে আৰু এই ঘটনাই সমগ্ৰ নগাঁৱৰ তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে আমি কৃপাঞ্জল কথা ক'ব লাগিব যে আইন শৃংখলাৰ বিষয়টো পুনৰ নগাঁও চৰ্চালৈ আহিছে বাৰে বাৰে আমি কৈছো যে নগাঁও আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছিলোঁ নগাঁৱত বৰ্তমান এগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক নাই নগাঁৱত মাত্ৰ এগৰাকী উপ আৰক্ষী অধীক্ষক আছে আৰু আৰক্ষী অধীক্ষক আছে এগৰাকী উচ্চপদস্থ বিষয়াক নগাঁৱত নিযুক্তি দিয়াৰ প্ৰয়োজন কৰা নাই নগাঁৱত যি হাৰত বৰ্তমান অপৰাধ বৃদ্ধি পাইছে সেই অপৰাধ নিয়ন্ত্ৰণ কৰাত আৰক্ষী যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰক্ষী বিফল হৈছে আৰু কিহৰ বাবে এনেধৰণে অপৰাধ বৃদ্ধি পাইছে সেয়াও কিন্তু ৰহস্যজনক বিষয় কিমান পুনৰ কম এইগৰাকী যিগৰাকী মহিলা ৰুমি দত্ত প্ৰায় 34 বছৰীয়া এগৰাকী মহিলা 11 বছৰীয়া যদি সন্তান আছিলে সেই মহিলাগৰাকীক অতি নিসংসভাৱে পুত্ৰৰ সন্মুখতে হত্যা কৰা হৈছে ফুট গধূলিতে হত্যাকাৰী আহিছিলে ঘৰৰ কলিং বেল টিপি প্ৰথমে আহি দৰজা খুলি দিয়াৰ লগে লগে মাতৃক আক্ৰমণ কৰিছিলে আৰু ডিঙি কাটি হত্যা কৰি তাৰ পৰা হত্যাকাৰী উদ্ধাৰ হৈছে আৰু এই ঘটনা কোনো ভিতৰুৱা অঞ্চলত হোৱা নাই নগাঁও চহৰৰ মাজমজিয়াত এই ঘটনা সংঘটিত হৈছে আৰু ইয়াৰ পূৰ্বে কাৰণে ঘটনা সংঘটিত হৈছে এগৰাকী মহিলাক আমি দেখুৱাইছিলোঁ যে নগাঁও সৰ্বকাৰ আৰক্ষী চকী সমীপত এগৰাকী মহিলাক হত্যা কৰি নিশা হত্যা কৰি তেওঁৰ পৰা ধনসৰ উটি আহিছিল অৱশ্যে এই ঘটনাত এই ক্ষেত্ৰত কোনো ধৰণৰ তেনেকুৱা লুটপাটৰ ঘটনা সংঘটিত হোৱা নাই কিন্তু যি মহিলা যি হত্যা ঘটনা বৃদ্ধি পাইছে ইয়াৰ পূৰ্বে যিগৰাকী মহিলা মৃত্যু তেওঁৰ হত্যাকাৰী বৰ্তমানে আৰক্ষী বিচাৰি ল'ব পৰা নাই আৰু পুনৰ এগৰাকী প্ৰখ্যাত ব্যৱসায়ী পত্নীক নিজ ঘৰৰ ভিতৰতে ফুট গধূলিতে হত্যা কৰা হ'ল আৰু এই ঘটনা কিন্তু সমগ্ৰ নগাঁও ৰাইজক আতংকিত কৰিছে তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে প্ৰশ্ন হৈছে নীলুৎপল বৰা যদি আগৰ গৰাকীকে ছিৰিয়েল কিলাৰে এফালৰ পৰা মহিলাক টাৰ্গেট কৰিছে আৰু ঘৰত এনেধৰণে মাৰি থৈ গৈছে তেওঁকে ধৰিব পৰা নাই এতিয়া এইগৰাকী যিগৰাকী হত্যা কৰা হৈছে তাৰ পাছত যি তদন্ত চলি আছে সেই তদন্তই কি ৰূপ ল'ব সঁচাকৈ অনুমেয় হয় নহয় জানো ঘটনাটো নিশ্চয় নিশ্চয় কৃপাঞ্জল এটা কথা ক'ব লাগিব যে ইয়াৰ পূৰ্বে যিটো হত্যাকাণ্ড সংঘটিত হৈছিলে যিগৰাকী মহিলাক হত্যা কৰা হৈছিলে সেই সময়ত আৰক্ষীয়ে কৈছিলে এইগৰাকী আৰক্ষী বিষয়া যিগৰাকী আৰক্ষী বিষয়া বৰ্তমান তদন্ত কৰিব লৈছে তেওঁ কৈছিল যে ইয়াত হয়তো কোনো আত্মীয় জড়িত থাকিব পাৰে ইয়াৰ ডকাইতি নহয় কিন্তু পুনৰ এটা কথা ক'ম কৃপাঞ্জল পুনৰ এই যিগৰাকী মহিলাক হত্যা কৰা হৈছে এই যিটো পৰিয়াল এটা প্ৰখ্যাত পৰিয়াল যিটো পৰিয়াল সেই পৰিয়ালটোৰ ৰাজদীপ যি ৰাজ মেডিকেল নগাঁও চহৰ বৰবজাৰ ৰাজ মেডিকেল স্বত্বাধিকাৰী ৰাজদীপ দত্তৰ পত্নী
ৰুবি দত্তক কিয় হত্যা কৰা হ'ল, ধন সোণ কিন্তু তাত লুট কৰা হোৱা নাই, কিয় কোনে সুপাৰি কিলাৰে ঘটনা সংঘটিত কৰিছে নেকি, যদিহে সুপাৰি কিলাৰে এই হত্যাকাণ্ড সংঘটিত কৰিছে কোনে সুপাৰি দিছিল ৰুবি দত্তক হত্যা কৰিবলৈ, এই সমগ্ৰ বিষয়খিনি বৰ্তমান ৰহস্যৰ আৱৰ্তন, কিয় হত্যা কৰা হ'ল এইগৰাকী মহিলাক, কাৰণ এই মহিলাগৰাকী কোনো ধৰণৰ ব্যৱসায়ৰ লগত জড়িত নহয়, কোনো ধৰণৰ সামাজিক কামৰ লগত জড়িত নহয়, ইয়াৰ অন্তৰালত কোন, বা ফুট গধূলিতে চহৰৰ মাজমজিয়াত হত্যাকাৰীয়ে মানুহৰ ঘৰত প্ৰৱেশ কৰি হত্যা কৰা সাহস কিদৰে পাইছে, এই ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে। সমান্তৰালভাৱে আৰু এটা কিয় যদি ইয়াত সোমাই দিব পৰা যায়, যিসকলে হত্যা কৰিছে, যিসকলে এনেধৰণে ঘৰৰ ভিতৰত সোমাই হত্যা কৰাৰ সাহস গোটাব পাৰিছে, তেওঁলোকেও বুজি উঠিছে যে হত্যা কৰিলেও আমাক ধৰিব নোৱাৰে, কাৰণ আগৰ কেইগৰাকীকে এতিয়ালৈকে ধৰিব পৰা যোৱা নাই। ধাৰাবাহিকভাৱে আমি ড্ৰাগছত আসক্ত হোৱা ব্যক্তি মৰি থকাৰ খবৰ আমি নগাঁৱৰ পৰা পাই আহিছোঁ, ধাৰাবাহিকভাৱে হত্যাৰ খবৰ পাই আহিছোঁ, এইবাৰ ঘৰৰ ভিতৰত সোমাই হত্যা কৰাৰ দ্বিতীয়টো খবৰ পাইছোঁ, তাৰ পাছতো এতিয়া এইসকল পলাতক যিসকল হৈ আছে তেওঁলোকক এতিয়ালৈকে ধৰিব পৰা নাই, দুৰ্বৃত্তক এতিয়ালৈকে লকআপত ভৰাব পৰা নাই, আৰক্ষীয়ে তাৰ বাবেও সাহ নিশ্চয়কৈ পাইছে। নিশ্চয় নিশ্চয় কৃপাঞ্জল, এনেধৰণৰ যি অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে, এনেধৰণৰ অপৰাধজনিত ঘটনাসমূহে কিন্তু একাংশ অপৰাধীক নিশ্চয়কৈ সাহস যোগাইছে আৰু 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 অন্যান্য কুখ্যাত অপৰাধ কৰিবলৈ, গতিকে এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে, আৰক্ষীয়ে ব্যৱস্থা ল'ব লাগিব। মই পুনৰ কৈছো, গৃহ বিভাগৰ দায়িত্ব আছে, নগাঁও এখন বৃহৎ জিলা, নগাঁও এখন অপৰাধ প্ৰৱণ জিলা, নগাঁও অপৰাধীৰ ৰম্যভূমি হিচাপে পৰিচিত, নগাঁৱত কিন্তু বৰ্তমান এগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক নাই, তিনিটাকৈ আৰক্ষী অধীক্ষকৰ পদ খালী হৈ আছে, উপ আৰক্ষী অধীক্ষক মাত্ৰ এগৰাকী আছে, আৰক্ষী অধীক্ষক আছে, গতিকে দুগৰাকী উচ্চপদস্থ বিষয়াই কোনো পধ্যে ইমান এখন বৃহৎ জিলা বা ইমান অপৰাধীৰ যি ঘাটি হিচাপে পৰিচিত নগাঁও জিলাত অপৰাধ নিয়ন্ত্ৰণ কৰাটো সম্ভৱ নহয়। কিন্তু এটা কথা ক'ব লাগিব যে এই ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে কিহৰ বাবে বিফল হৈছে, সেই ঘটনাসমূহ কিন্তু ফহিয়াই চোৱাৰ প্ৰয়োজন আছে, আৰু এনেধৰণৰ যি ধাৰাবাহিক যি অপৰাধজনিত ঘটনা সংঘটিত হৈছে সেই ঘটনা প্ৰবাহসমূহে কিন্তু পুনৰ নগাঁওবাসী আতংকিত কৰি তুলিছে, এনে ঘটনা আৰু পুনৰাবৃত্তি নহওক তাৰে আমিও কামনা কৰিছো। নীলোৎপল বৰা, এইখিনি কথা আপুনি ফহিয়াই জনালে, ধন্যবাদ জনাইছো। আৰু এটা চৰ্চিত খবৰ, অতিকৈ চৰ্চিত খবৰটোৰ শেহতীয়াকৈ মুখ্যমন্ত্ৰীয়ে মাত মাতিছে। সন্ধিয়াৰ ভাগত যে কাজিৰঙাত জীপ চাফাৰীক লৈ বিতৰ্ক হৈছিল, তাৰ পাছত মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। ৱাইল্ড লাইফ এক্ট মতে ৱাইল্ড লাইফ ৱাৰ্ডেনে অনুমতি দিলে ৰাতি 2 বজাতো কাজিৰঙা পৰিদৰ্শন কৰিব পাৰি। বন্যপ্ৰাণী আইন ভংগৰ অভিযোগ তুলি মুখ্যমন্ত্ৰী সদগুৰু আৰু মন্ত্ৰী জয়ন্ত মল্লাৰ বৰুৱাৰ বিৰুদ্ধে যি এজাহাৰ দাখিল কৰিছিল দুজন লোকে, তাকে লৈ এইবাৰ মুকলিকৈ সৃষ্টি হোৱা বিভ্ৰান্তি সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। তেওঁ আৰু কৈছে যে সদগুৰুৰ পবিত্ৰ হাতেৰে কাজিৰঙা মুকলি হ'ল, কিন্তু দুই এদিনতে মুকলিও হ'ব। আমি মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছে শেহতীয়াকৈ সেই বক্তব্য আপোনালোকক আনকাঠ শুনাই ল'ব বিচাৰিম বিষয়টো সংক্ৰান্তত। তাৰপিছত এই গোটেই ঘটনাৰ পৰিক্ৰমা আপোনালোকক জনাবলৈ চেষ্টা কৰিম। অতি চমুকৈ আগবঢ়াইছোঁ প্ৰথমতে শেহতীয়াকৈ তেওঁ কোৱা ভাষ্যটো। ৰবিশংকৰ গুৰুদেৱে মাৰ্গদৰ্শন কৰে আৰু অসম চৰকাৰৰ ফালৰ পৰা ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ছ'চিয়েল ছেক্টৰৰ ওপৰত 2026লৈ আমি কেনেকৈ আগবাঢ়িম সেই বিষয়ে চিন্তা চৰ্চা কৰে। অহাকালি ৰাতিপুৱা আমাৰ 9 বজাৰ পৰা আৰম্ভ হ'ব আৰু দিনৰ 2 বজাত প্ৰধানমন্ত্ৰীৰ যিখন ইকনমিক এডভাইজৰী কাউন্সিল আছে তেওঁলোক আহিব আৰু তেখেতসকলে ইয়াতে তেওঁলোকৰ বক্তব্য ৰাখিব। ৱাইল্ড লাইফ এক্ট মতে ৱাইল্ড লাইফ ৱাৰ্ডেনে যেতিয়াই অনুমতি দিয়ে ৰাতি 2 বজাতো মানুহ যাব পাৰে, এনেকুৱা কোনো আইন নাই যে মানুহ ৰাতি যাব নোৱাৰে। খুলি দিব, কালি সৎসদগুৰুৱে তেওঁৰ পবিত্ৰ হাতেৰে এইটো খুলি দিলে, 2-3 দিন পিছত খুলিব, সেইটো কিমান ইমান চিন্তা কৰিবলগীয়া কি আছে, সদায়তো 2 অক্টোবৰৰ পিছতেই খোলে। এইবাৰতো মই ভাবোঁ যে সদগুৰুৰ ইমান ফলোৱাৰ্ছ আছে আৰু শ্ৰী শ্ৰী ৰবিশংকৰৰো ইমান ভাৰতত ফলোৱাৰ্ছ আছে, এই দুজন আহি ইয়াত অহাৰ লগে লগে কাজিৰঙাৰ এটা বহুত ডাঙৰ বাৰ্তা গোটেই পৃথিৱীতে নিশ্চয় গৈছে, আৰু সেইকাৰণে মই এই বছৰ যোৱা বছৰতকৈ অকল সেইটো কাৰণেও নহয়, লগততো আমাৰ ৰাইজৰ চেষ্টা, কাজিৰঙাত গঁড়ৰ হত্যা কমি গৈছে, টুৰিজিমৰ সুবিধা বাঢ়িছে, গতিকে এই বছৰটো মই কাজিৰঙাৰ কাৰণে খুব ভাল হ'ব বুলি আশা কৰিছোঁ। ঘটনাটো আছিল যে বিতৰ্কত সোমাই পৰিছিল সদগুৰুৰ কাজিৰঙাৰ ভ্ৰমণ, বন্যপ্ৰাণী আইন ভংগৰ অভিযোগ তোলা হৈছিল তেওঁৰ বিৰুদ্ধে। তেওঁৰ বিৰুদ্ধে এইকেইটা কথা আছিল যে সূৰ্যাস্তৰ পিছত কাজিৰঙাত তেওঁ জীপ চাফাৰী কৰিছিল, মুখ্যমন্ত্ৰী আছিল, লগত সদগুৰু আছিল, জয়ন্ত মল্ল বৰুৱাৰ আছিল, জয়ন্ত মল্ল বৰুৱাৰ বিৰুদ্ধেও এজাহাৰ দাখিল কৰা হৈছে, বোকাখাট থানাত তিনিওৰে বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছিল, তাৰ পাছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। বন্যপ্ৰাণী সংৰক্ষণ আইন 1971 ভংগৰ তেওঁলোকে অভিযোগ তুলিছিল আৰু অভিযোগ তোলাসকল হৈছিল ভুৱনেশ্বৰ নৰহ, প্ৰবীণ পেগুৰ,
এজাহার আছে এজাহার তেওঁলোকে অভিযোগ দাখিল কৰিছিল তাৰ পিছত মুখ্যমন্ত্ৰী প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু এই পৰ্যন্ত আসলতে কাজিৰঙা মুকলি হোৱা নাই শনিবাৰে সন্ধিয়া চৰকাৰৰ চিন্তন বৈঠকত অংশ লোৱা সদগুৰুৰ সৈতে কাজিৰঙা জীপ সাফাৰী কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু ইতিমধ্যে তেখেতে সেইখিনি মন্তব্য কৰিছে যে চালকৰ আসনত বহিছিল যিহেতু সদগুৰু আসনত মুখ্যমন্ত্ৰী বহিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এই এক্ট ইতিমধ্যে যদি তেওঁলোকে পাৰ্মিশ্যন দিয়ে তেতিয়াহ'লে ৰাতি দুটা বজাতো খুলিব পৰা যাব সেই শেহতীয়াকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে সেইখিনি কথা কৈছে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি কৰাৰ কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ যোগেদি প্ৰকাশ কৰিছে তাৰ পাছতো বন বিভাগৰ নিৰ্লিপ্ত ভূমিকাই বিভ্ৰান্তিৰ সৃষ্টি কৰিছে কাজিৰঙাত যদিও মুখ্যমন্ত্ৰীগৰাকীয়ে শেহতীয়াকৈ কৈছে এইখিনি কথা কাজিৰঙা জীপ চাফাৰী সন্থাৰ অভিযোগ মতে মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰাৰ পাছত বন বিভাগে কি কাৰণে ৰাষ্ট্ৰীয় উদ্যানখনত পৰ্যটকক প্ৰৱেশ কৰাৰ অনুমতি প্ৰদান কৰা নাই সেয়া বিচাৰ্যৰ বিষয় একাংশৰ অভিযোগো আছে ইয়াত যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শনৰ বাবে কাজিৰঙাত পৰ্যটক উপস্থিত হৈছে যদিও নিৰাশ হ'বলগীয়া হৈছে শনিবাৰে সদগুৰুক লগত লৈ মুখ্যমন্ত্ৰীয়ে ৰাষ্ট্ৰীয় উদ্যানখনত প্ৰৱেশ কৰাৰ পাছত মুখ্যমন্ত্ৰীগৰাকীয়ে টুইট কৰিছিল আৰু কৈছিল যে কাজিৰঙাখন মুকলি কৰি দিয়া হ'ল আৰু কিছুদিনৰ পূৰ্বে ৰাজ্যৰ প্ৰধান মুখ্য বন সংৰক্ষকগৰাকীয়ে বৰ্তমান ৰাষ্ট্ৰীয় উদ্যানখনৰ বাট পথ দলং আদি সুচল নোহোৱাৰ বাবে ৰাষ্ট্ৰীয় উদ্যানখন 15 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব বুলি মন্তব্য কৰিছিল News18ত আৰু এনে ক্ষেত্ৰত এতিয়া মুখ্যমন্ত্ৰীৰ ঘোষণা আৰু বন বিভাগৰ মন্তব্যই প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে স্বাভাৱিকতে আৰু সমান্তৰালকৈ এই দৃশ্যকেইটাৰ সমান্তৰালকৈ আমি দেখুৱাব বিচাৰিম মুখ্যমন্ত্ৰীগৰাকীয়ে কি টুইট কৰিছিল এইটো টুইট তেখেতে কৰিছিল আৰু এই টুইটটোত তেখেতে মুকলি হোৱা বুলি কৈছিল তাৰ পাছত ভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীগৰাকীৰ শেহতীয়া ভাষ্য আমি শুনিলোঁ আৰু তাৰ পাছত এতিয়া বন সংৰক্ষণ মণ্ডলে কি কৈছে বা তেওঁলোকে মুকলি কৰাৰ কথা কৈছেনে 15 অক্টোবৰতে মুকলি হ'ব সেই কথা আমি জানিবলৈ চেষ্টা কৰিম মুখ্যমন্ত্ৰীয়ে কেৱল 2 এদিনতে মুকলি হ'ব বুলি কৈছে কিন্তু শেহতীয়াকৈ কি হৈছে সেয়া আমি জানিবলৈ চেষ্টা কৰিম কিন্তু স্বাভাৱিকতে তাৰ স্থানীয় লোকসকল বিবুদ্ধিত পৰিছে তেওঁলোকে এতিয়া বহু পৰ্যটকক উভৰাই পঠাব লগা হৈছে তেওঁলোক আহিছিল টুইটটো দেখি সেইসকলে কি মন্তব্য কৰিছে আমি সময় আপোনালোকক শুনাই ল'ব বিচাৰিম ব্যৱসায় যিমান জড়িত আছে সকলো মানুহ আমি ৰেডি হৈ আছোঁ তেখেতে অপেনিং কৰিলে ভাল ইতিমধ্যে বহুত টুৰিষ্ট আহিছে আৰু মই ব্যক্তিগত লগ পাইছোঁ মই ব্যৱসায়লৈ জড়িত আৰু বহুত ঘূৰিও গৈছে আজি দুজন ঘূৰি গৈছে তেওঁলোকে কিছুমান শ্বিলং যাবলগীয়া আছিলে শ্বিলঙৰ গৈছে শ্বিলঙৰ ঘূৰি আহিছে অপেনিং হৈছে বুলি গম পাইছে কিবা প্ৰকাৰে আৰু গোটেই টুইটে ক'ৰবাত ক'ৰবাত ওলাই আছে গোটেই আজি ছ'চিয়েল মিডিয়াত ওলাই আছে অপেনিং হৈ গ'ল আপুনি এখন পোষ্টাৰ বেনাৰ ওলাই আছে অপেনিং নহয় এইটো কি টেকনিকেল কথা আমি বাহিৰৰ পৰা ক'বলৈ অলপ প্ৰব্লেম কিন্তু যিহেতু তেখেতসকল গ'ল অলৰেডি ইতিমধ্যে তেওঁলোকে কাজিৰঙা দৰ্শন কৰিলে সদগুৰু ডাঙৰীয়াই নিজে কাজিৰঙা দৰ্শন কৰিলে লগত মন্ত্ৰী ডাঙৰীয়া বা ভি আই পিসকল গৈছে তেওঁবিলাকে যেতিয়া কৰিলে আকৌ আজি বন্ধ কৰি থোৱাটো একেৰাতিৰ ভিতৰত আচলতে মই বেয়া হৈ নাযায় দৰ্শন ভাঙি নাযায় গতিকে কি হৈছে এইটো আৰু জটিলতাৰ সৃষ্টি এইবিলাক প্ৰশ্ন ক্ৰিটিকেল প্ৰশ্ন এইবিলাকতো আমি ব্যৱসায় হিচাপে সৰু মানুহ হিচাপে ক'বলৈ দিগদাৰে হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন 1 তাৰিখৰ অক্টোবৰ 1 তাৰিখৰ পৰা খোলাটো আমি সদায় আশা কৰোঁ আৰু আমি অসম চৰকাৰক বা বন বিভাগক এই কথাষাৰ আমি দাবীও জনাওঁ কিন্তু আজি ভাল লাগিছে যে সন্মানীয় অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আহি পেলাই নিজেই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন যোৱাকালি টুইটযোগে তেখেতে কৈছে যে সম্পূৰ্ণভাৱে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি হ'ল পৰ্যটকৰ বাবে পৰ্যটক মানে আজিৰ তাৰিখৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ যাব পাৰে বুলি তেখেতে এটা ঘোষণা কৰিলে কিন্তু আপুনি যদি চাই যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখন যে মুকলি কৰিলে সেৱা কেৱল মুখ্যমন্ত্ৰীৰ কাৰণেহে কৰিলে যেন আমাৰ অনুভৱ হয় কাৰণ আজি যদি আজিৰ তাৰিখতো কাজিৰঙাত বহুতো টুৰিষ্ট আছে যি তেখেতসকলে গম পাইছে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি কৰিছে তেখেতসকলেও আজি যাবৰ কাৰণে বিচাৰিছে কিন্তু যেতিয়া আপোনাৰ পৰ্যটকসকল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিৱেশন কৰিবলৈ যায় তেতিয়া চাব কাজিৰঙাৰ মেইন যিখন গেট আছে মিহিমুখ বুলি কয় সেই মিহিমুখ গেটখনৰ পৰাই পৰ্যটকসকল উভতি আহিবলগীয়া হয় হতাশত ভোগে তেতিয়া তাৰপিছত আমাকো প্ৰশ্ন সোধে যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি হোৱাৰ পিছত আমাক কিহৰ কাৰণে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰিৱেশন কৰিবলৈ আমাক যাবলৈ দিয়া নাই বিতুপন বৰা এতিয়া প্ৰশ্নটো হ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে কথাখিনি স্পষ্টকৈ কোৱা নাই তেওঁ কৈছে যে 2 এদিনতে খুলিব কথাটো হৈছে যে কেতিয়া খোল খাব বন্ধ আছেতো নিশ্চয় কৃপাঞ্জল চাওক আচলতে কালি যিহেতু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি হোৱা বুলি টুইটযোগে আচলতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকী মন্ত্ৰীয়ে টুইটত প্ৰকাশ কৰিছিল তাৰ পাছতে কিন্তু দেখিবলৈ পোৱা গৈছিল যে আজি পুৱাৰ বখত কিছু পৰ্যটক থলুৱা পৰ্যটক বা আহিছিল কাজিৰঙালৈ কাজিৰঙা দৰ্শন কৰিবলৈ কিন্তু তাৰপাছত যেতিয়া বন বিভাগে তেওঁলোকক প্ৰৱেশত বাধা দিলে তেতিয়াহে আচলতে গোটেই কথাখিনি ওলাই পৰিল যে কালি
মুখ্যমন্ত্রীগুলি যি পর্যটকের মুক্তি করেছিল কাজিরঙ্গা রাষ্ট্রীয় উদ্যান, সেয়া সম্ভব যে হয়ে উঠা নাই বা বন বিভাগের কারণে যে কাজিরঙ্গা রাষ্ট্রীয় উদ্যান প্রবেশ করবল দিব পারিব পর্যটকক। কিন্তু আমি যেহেতু কিছুদিন পূর্বে রাজ্যের প্রধান মুখ্য বন সংরক্ষকগুলো কথা পাতিছিল, কৈছিল যে 15 অক্টোবরের পূর্বে কোনো কারণতে আসলে কাজিরঙ্গা রাষ্ট্রীয় উদ্যান মুক্তি করব নি, কারণ শেহতিয়া যে বানে আসলে কাজিরঙ্গা রাষ্ট্রীয় উদ্যানের পথসমূহ বাটপথসমূহ ক্ষতি করেছিল আর কেবাখনো দলং আসলে বানত ভাগি গৈছিল, যার বাবে মেরামতি করার কিছু সময় লাগিব। কিন্তু কালি যেহেতু সৎগুরুক কিছু সময় লাগিব বিতুপন বড়া মুখ্যমন্ত্রীগুলি কৈছে দুই এদিনতে হব, অর্থাৎ এই দুই এদিন মানে 2 অক্টোবরের আগতে হব নে পাছত হওয়ার সম্ভাবনা আছে? আগে পিছে যেহেতু 2 অক্টোবরের পাছতে হয়। কৃপাঞ্জল, আসলে কাজিরঙ্গার বর্তমানও সময়তো বরষুণ দি আছে, যেহেতু আমি কথা পাতিছিল রাষ্ট্রীয় উদ্যান কর্তৃপক্ষের কৈছে যে বরষুণ দি থাকার ফলত প্রায় 2খন দলং আসলে মেরামতি করবলে সম্ভব হওয়া নাই, যেহেতু তার বাবে কাজিরঙ্গা রাষ্ট্রীয় উদ্যান খোলার কিছু পলম হব। কিন্তু তথাপি 2 অক্টোবরের আগত কোন খুলিব পারিব যে সেটা কিন্তু আশাক্ষীন দেখি আশাক্ষীন। কিন্তু তথাপি মুখ্যমন্ত্রীগুলি এটা কথা কৈছিল যে সৎগুরু আহিছিল কাজিরঙ্গালে, হাতে আসলে কাজিরঙ্গা রাষ্ট্রীয় উদ্যান পর্যটকের মুক্তি করার চেষ্টা করেছিল আর সেই কারণে আসলে কাজিরঙ্গা রাষ্ট্রীয় উদ্যান পর্যটকের মুক্তি করেছে। কিন্তু দুই এদিনত আসলে দুই এদিন বলে কলে অল্প দুমুজাত পড়েছে লোকসলকে, যেহেতু টুইট করে দিয়া হয়েছে সকলের খোলা বলে গোটেখিনি লোক গেছে মাজত, সেই কারণে বিভ্রান্তির সৃষ্টি হয়েছে। কিন্তু শেহতীয়াকে মুখ্যমন্ত্রী কৈছে যে আজি মুক্তি করে দিয়ার কথা কোয়া হয়েছে, দুই এদিনতে মুক্তি করে দিয়া হব। বিতুপন বড়া, ধন্যবাদ জানাইছো শেহতীয়াকে আপনিখিনি জানাইছে। এবার সোপা ধরার প্রসঙ্গটোরে পুনের স্বাগতম। সমগ্র রাজ্য একলাঠারিয়ে একদিন হয়ে আছে, অবশ্যই সোপা ধরাক আতঙ্কর সৃষ্টি হয়ে আছে স্থান দুটা। এবার প্রথমতে জানাইছো টিয়কর খবর। উমাবাড়ি শাহবাগিচার খেরণী অঞ্চল টিয়কর কাকজান মরিয়া গাঁওয়ের কেবাজনও ফেরিওয়ালাক রাইজে হারাশাস্তি করার অভিযোগ উত্থাপিত হয়েছে। হারাশাস্তি মানে অকল কথারে নয়, মারপিট করবলে উদ্যত হয়েছিল, খেদি পঠিওয়া হয়েছে সকলো ভোটার কার্ডলকে দিয়ার পাছতো উপর এনে ধরনের জঘন্য অত্যাচার চলা হয়েছে। জানিপরা মতে পুয়া আন দিনের দরে এই সকল ফেরিওয়ালাই বিভিন্ন সামগ্রী বিক্রির সেই পথে কেবাখনো গাড়িসহ যাত্রা করেছিল আর সোপা ধরার সন্দেহ করেছে স্থানীয় একাংশ আতঙ্কিত রাইজে। প্রথমতে সোধা পোছা করেছিল, পরবর্তী সময় উত্তেজিত রাইজে ব্যবসায়ী কেজনক নিজের পরিচয় পত্র দেখার পাছত প্রাণে মরার ভাবুকি দিছিল আর নিজকে গাঁওরক্ষী বাহিনীর সদস্য বলে চিনাকি দিয়ে পরিচয় পত্র ভাগি ছিগি পেলাই দিছিল, মারধর করবলে উদ্যত হয়েছিল। তেনেকুৱা সময়ত ব্যবসায়ী কেজনে তারপর পলাই পত্রং দিবলে বাধ্য হয়েছে। পাছত আরক্ষীর কাষ চাপিছে, টিয়ক আরক্ষীর কাষ চাপিছে, এজাহার দাখিল করেছে আর অনতি পলমে উচিত ব্যবস্থা গ্রহণ করবলে ইতিমধ্যে আরক্ষীকে অনুরোধও জানাইছে। কিন্তু এই ঘটনা ধারাবাহিকভাবে সংঘটিত হবলে লৈছে। কাছাড়ত কিদিনাখন জ্বলাই দিয়া আমি দেখবলে পাইছিল, কাছাড়ত গাড়িখন জ্বলাই দিয়া হয়েছিল, রক্ষি থাকার উত্তম মধ্যম সোধায় অতি সংকটজনক অবস্থা হাসপাতালত প্রেরণ করবলগা হয়েছিল। গোলাঘাটের দৃশ্য আমি দেখাইছিল, গোলাঘাটতো একাংশ রাইজে আবদ্ধ করে রাখিছিল সোপা ধরার সন্দেহত। আজি আহিছে দুটাকৈ খবর টিয়কর, এই তার পাছতে আমি ডিগবৈর খবর জানাবলে চেষ্টা করি। প্রথমতে ভাষ্য শুনাই লৈছো টিয়কর বিষয়টোর সংক্রান্ত। যাওতে রাতিপুৱা মর্নিং 6:15 আমাক তাত রখালে, রখাই পেলায় মানে কলে তোমালোক কত যাও, আমি বোলে আমি ব্যবহারে আইসো, আহতে বোলে তোমালোক নহয়, তোমালোক বোলে সোপা ধরা, তোমালোক মানুষখিন ধরে লো গে আসা বোলে, আর সরকারের মানুষ আহিলে বোলে সরকারের মানুষ পঠাই দে, পঠাই দে বোলে তোমালোক এই দেশনের পর। তারপরে কিন্তু আমি বোলে নহয় আমি এইবার সোপা ধরা না, আমার মানে ঘর ওসরতে কাকজন ধর ঘর হেঁতে নাই মানা, নাই মানা মতে আমি ডকুমেন্টস দিছো, আমার ডকুমেন্টস হেঁতে নাই মানা, ডকুমেন্টস কল ডকুমেন্টস লাস্টত আমার ভোটার কার্ডটা মানে ফালি পেলাই দিছে, পেলাই দিয়ে আমাকে মারপিট করে বলেছে, আমি জানে তেনে বাঁচি মানে প্রাণ রক্ষা করে। নিশ্চয় তিনিচুকীয়ার খবর। তিনিচুকীয়ার ঢলা থানার অন্তর্গত থাপাবাড়ি গাঁত শুকুরবারে সন্ধ্যা চুবুরী এখন গাঁওর এজন লোক সোপা ধরা বলে খেদি খেদি হত্যার চেষ্টা চলাইছে একাংশ লোক। গাঁওখনের তিনি যুবক ক্রমে বাবুল মহন্ত, ঋদীপ মহন্ত আর পুলিন কাকতিক যুবকজনে চিনি পাইছে, সোপা ধরা ওলাইছে বলে আতঙ্ক বিয়পাই চিঁড় বাকর করাত গাঁওর একাংশ রাইজ ওলাই আহি যুবকজনক মারিবলে খেদি যায়। আগগুড়ি একো নাভাবে, সোপা ধরা বলে কোনোবাই কৈছে মানেই মারিবলে উদ্যত হয়। এটা সময়ত নিজের প্রাণ লৈ পলাবলৈ চেষ্টা করা কাকপথার আমগুড়ি গাঁওর যুবক বহেন খাটোয়ালে এখন পথারত বাগরি পড়াত রাইজে বান্ধি লৈ পুনের লাঠি জোঙেরে প্রহার করা যুবকজনের সুভরিখন ভাঙি যায়। যুবকজনে নিজের পরিচয় দিয়াতো উত্তেজিত রাইজে তেওঁৰ কথাত কোনো গুরুত্ব নিদিয়ে, তেওঁৰ গাঁৱৰ নাম কয়, তেওঁৰ ঘৰৰ কথা কয়, তেওঁ ইয়াতে থকা বুলি কয়, ওচৰৰে গাঁওখনৰ বুলি কৈছে, তাৰ পাছতো এইসকলে শুনি পোৱা নাই বা এওঁলোকে নুবুজায়, কেৱল মাৰধৰ কৰিছে। পাছত গাঁওখনৰে এজন সচেতন লোকৰ প্ৰচেষ্টাত মুমূৰ্ষু অৱস্থাত যুবকজনক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে।
আৰু ঘটনা সন্দৰ্ভত শেহতীয়াকৈ ভুক্তভোগী যুৱকজনে পৰিয়ালে আৰক্ষীৰ কাষ চাপিছে সোপা ধৰাৰ সন্দেহত চুবুৰীয়া গাঁৱৰ এজন যুৱকক প্ৰাণী মৰাৰ চেষ্টা কৰাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে এতিয়া কাকোপথাৰত এই ঘটনাটোৰ পাছত এনেকুৱা হৈছে তেওঁৰ পেহাককো তেওঁ চিনি পাইছিল পেহাকক কোৱা হৈছিল যে পেহা আপুনি মোক চিনি পাইছে তাৰ ভাষ্যত সেইখিনি কথা প্ৰকাশ্য হ'ব আমি শুনাবলৈ চেষ্টা কৰিম পেহাকক বাৰম্বাৰ কোৱা হৈছিল যে পেহা মোক বচাওক কিন্তু পেহাকেও সেইখিনি সময়ত একো কোৱা নাছিল এয়া কিবা অভিসন্ধি নেকি ব্যক্তিগত আক্ৰোশৰ অভিসন্ধি নেকি সোপা ধৰা বুলি কৈ কাৰোবাৰ খং কাৰোবাৰ ওপৰত উজাৰা হৈছে নেকি এনেধৰণৰ বহুকেইটা প্ৰশ্নৰ উদ্ৰেক হয় তাৰ ভাষ্যত সেইখিনি প্ৰতীয়মান হ'ব আমি শুনাবলৈ চেষ্টা কৰিম সময় এগৰাকী ভুক্তভোগীৰ ভাষ্য উভতি আহিছিলোঁ উভতি অহা খোজকাঢ়ি আহিছিলোঁ খোজকাঢ়ি আহোঁতে মানে আধা ৰাস্তাতে মানে সোপা ধৰা বুলি মোক এজন মানে ডেকা ল'ৰা গাঁৱৰ যুৱকে মানে মোক খেদি আহিলে হাতত দা কোঠা কিবা কিবি লৈ আছিলে তাৰপিছত নিজৰ প্ৰাণটো বচাবৰ কাৰণে মই পলাই দিলোঁ ইমানে দৌৰালে কাৰ জেউৰা ভাঙিলোঁ কাৰোবাৰ মানে কাৰোবাৰ ঘৰত কাৰোবাৰ ঘৰত খুন্দা মাৰি দিছোঁ তেনেকুৱা অৱস্থাত মানে মোক লাষ্টত মানে বেৰি কিনি এজন মানে মানুহে মোক বহুত মাৰিছে মানে কোন গাঁৱত হ'ল ঘটনাটো থেপাবাৰী ডিৰেক্ট থেপাবাৰী আপুনি কাৰোবাক চিনি পাইছে নি তাৰ চিনি পাইছোঁ কোন কোন আছিলে এই ৰুবুল মহন্ত তাৰপিছত আৰু আছে ৰিদীপ মহন্ত তাৰপিছত আৰু এজন মোৰ পেহা হয় পুলিন কাকতি পুলিন কাকতি মোৰ পেহা হয় মই তেওঁক কৈছোঁ পেহা মোক বচাওক একো ৰেচপন নাই তাৰপিছত লগৰ কেইজনো পিছত বাৰু মানে আৰু এজন লগৰ শান্তনু ফুকন সি আহি মোক বচাইছে নহ'লেতো হয়তো মোক খতম কৰি দিলে হয় আৰু বহুকেইটা চৰ্চিত খবৰ আছে ফাইনেল ৰিপৰ্টত জনাই থাকিম আপোনাক আন এটা বাণিজ্যিক বিৰতিৰ পিছত